নমস্কাৰ, মই তৃষ্ণা। মোৰ বাগিচালৈ পুনৰ আপোনালোকক স্বাগতম জনাইছোঁ। আপোনালোকক প্ৰথমে আজি স্বাগতম জনাইছোঁ মোৰ সেউজীয়া বেঙেনাই, মোৰ বাগিচাৰ বেঙেনা। বেঙেনা বা জলকীয়া পুলিবিলাক আপোনালোকে এইখিনি সময়তে ৰুই দিয়ক। উইণ্টাৰ নিয়ৰ পৰা আগতে ৰুব পাৰে, তেতিয়াহ'লে আপোনাৰ পুলিটো খুব ক্ষীপ্ৰগতিত বঢ়া দেখা যায়। জুন জুলাই মাহত ৰোৱা বেঙেনা এতিয়া খাবলৈ হৈ গৈছে, কিয়নো খুব সোনকালে বাঢ়ে পুলিটো। ঠাণ্ডাত কিছুমান ফল হওক ফুল হওক গ্ৰোথটো খুব শ্ল'লি হয় সেইটো কাৰণে আপোনালোকে এতিয়া বৰষুণৰ পানী পৰি থাকোঁতে কিছুমান পাচলি ৰুব পাৰে, বিশেষকৈ বেঙেনা জলকীয়া এইবিলাক। সেইটো কাৰণে মই আপোনালোকক ক'লোঁ মোৰ ওচৰত বেঙেনা পুলি এভেইলেবল পাব, আপোনালোকে সেউজীয়া বেঙেনা পাব, বেলেগ বেঙেনা মই পচোৱা নাই এতিয়ালৈকে। আৰু আহক মোৰ বাগিচালৈ, ডিব্ৰুগড় ডেভেলপমেণ্ট এৰিয়া লেন্সি বাই লেন্থি গুগল লোকেশ্যন যিখিনি নাৰ্চাৰী বুলি মাৰিলে হৈ যাব। এয়া হৈছে এগ্লোনিমা, এইটো ভেৰিটি এগ্লোনিমা। যেতিয়া তিনি চাৰিটা পুলি ওলাই যায় খুব সুন্দৰ লাগে, ধুনীয়া লাগে দেখিবলৈ। আৰু ইয়াৰ প্ৰাইচ হৈছে বহুত ডাঙৰ পুলি হয়, বহুত ডাঙৰ পুলি হৈছে। ইয়াৰ প্ৰাইচ হৈছে অনলি 250, ইয়াৰ প্ৰাইচ হৈছে অনলি 250। ইমান ধুনীয়া এগ্লোনিমা পুলিটো আপোনালোকে 250ত পাইছে। আৰু আপোনালোকে বিভিন্ন ভেৰাইটি বিভিন্ন চাইজৰ পট পাব, পট পাব, এইবিলাক বগা হোৱাইট আৰু গ্ৰীণ পট পাব, হোৱাইট আৰু গ্ৰীণ পট পাব এয়া। আৰু আৰু এটা বেলেগ ভেৰাইটি পট পাব, এইটো এটা 50 ৰুপিজ, এইটো প্ৰাইচ হৈছে 50 ৰুপিজ। কোৱালিটি বেলেগ বেলেগ, অলপ কোৱালিটিৰ ওপৰত ডিপেণ্ড কৰে। আৰু এইটো প্ৰাইচ হৈছে 40 ৰুপিজ। এই পটবিলাক খুব সুন্দৰ ধুনীয়া, ইয়াৰ প্ৰাইচ হৈছে 40 ৰুপিজ পট পাব। আৰু হুক পটো পাব আপোনালোকে, ইয়াৰ প্ৰাইচ হৈছে 65-70 হ'ব নেকি, 65 বা 70 হ'ব, মই প্ৰাইচটো চোৱা নাই। এইটো হোৱাইট, এতিয়া হুক পটবোৰ খুব প্ৰয়োজন হয় আমাক ছিজন ফুল ৰুবলৈ কাৰণে। এয়া খুব ধুনীয়া পিছল, পুৰা আপোনালোকে সজাব পাৰিব ফুলবিলাক, বিভিন্ন ডিজাইনৰ পট পাব আপোনালোকে, কোৱালিটি চাই দামবিলাক। আৰু এয়া ইনচেক্ট কিলাৰ ৰেকৰ্ড, এইটো আপোনালোকে পাব। এয়া ফাংগিচাইড চাহ পাব, ইয়াৰ এটা পেকেটৰ দাম 40 ৰুপিজ, আপোনালোকে লেখা প্ৰাইজত দিয়া হয়। যিটো প্ৰাইজত মই কিনো মাত্ৰ কাষ্টমাৰ সুবিধাৰ কাৰণে থৈ দিওঁ, ইয়াৰ প্ৰাইচ হৈছে 40, এইটো এটা পেকেটৰ দাম, এইটো এটা পেকেটৰ দাম 40 ৰুপিজ আপোনালোকক। আৰু পাব এয়া এন পি কে 19-19-19, প্ৰয়োজন হয় ছিজন ফুলৰ কাৰণে, এইটো এন পি কে 19-19 পাব। এইটো হেৰিটো পট খুব ভাল, ধুনীয়া এইটো, কিন্তু কোৱালিটিটোতো চাই, পটটো সৰু যদিও 6 ইঞ্চি যদিও আপোনালোকে কোৱালিটিটো চাই, ইয়াৰ প্ৰাইচ হৈছে 50 ৰুপিজ। এইটো পট পাব খুব ডাঙৰ চিলভাৰ কালাৰ, ইয়াৰ প্ৰাইচ হৈছে 50 ৰুপিজ। আপোনালোকে বহুতে কেলেঠীয়া লাগে বুলি কৈ আছিলে, কেলেঠীয়া এয়া বেছি অনা নাই, কাৰণ বস্তু বেছি আনিলে বেছি কেয়াৰ ল'ব লগা হয়, কাম বেছি বাঢ়ি যায়, সেইটো কাৰণে মই বেছি অনা নাই। এয়া কেলেঠীয়া যদি কাৰোবাক লাগে আপোনালোকে ল'ব পাৰে, ইয়াৰ প্ৰাইচ হৈছে 200, ইয়াৰ প্ৰাইচ হৈছে 200 পাব আপোনালোকে। মেণ্ডেভিলা খুব সুন্দৰ সুন্দৰ ৰঙৰ মেণ্ডেভিলা আপোনালোকে পাব, আৰু ইয়াৰ প্ৰাইচ হৈছে 220। আপোনালোকে ঘৰলৈ আহক, আৰু হয়তো কম বেছ হ'ব পাৰে। খুব সুন্দৰ ৰঙৰ মেৰুণ কালাৰ, ৰেড কালাৰ আৰু পিংক, সুবিধাৰ কাৰণে কাৰ্টুন চাৰ্টুন কিনিব লগা হয়। এইটো মেৰুণ কালাৰ মেণ্ডেভিলা 220, ইমান ধুনীয়া দেখিছে না 220, দেখিছে এইটো রেড 220, পিঙ্ক
মাজতে গ্লক্সিনিয়া এটা সোমাই আছে, বিৰাট ধুনীয়া গ্লক্সিনিয়া। এইটো গ্লক্সিনিয়া, এইটো ভগৱান জেড প্লান পাব আপোনালোকে। ইয়া অনলি 120 জেড প্লান, অনলি 120 ডাঙৰ ডাঙৰ চাইজৰ, অনলি 120। এইবিলাক সৰু চাইজৰ জি জি 150, সৰু চাইজৰ জি জি 150, ব্লেক জি জি। ডাঙৰ চাইজৰবিলাক অলপ প্ৰাইচটো বেছি, 250 ডাঙৰ চাইজবোৰ, 250। ব্লেক গ্ৰীণ চব একে দাম। আৰু আজি আপোনালোকক দেখুৱাম চাকুলেণ্ট কেইটামান ভেৰাইটি। চাকুলেণ্ট বেছি আনিব নোৱাৰি, ইয়াৰ যত্নটো অকণমান বেলেগ ধৰণৰ, সেইটো কাৰণে এয়া প্ৰত্যেক চাকুলেণ্টৰ নেম আছে, মই লিখি থোৱা আছে, আপোনালোকে যদি জানিব বিচাৰে। এইটো খুব ধুনীয়া বগা ইয়াৰ চাকুলেণ্ট, আৰু এইটো এটা খুব ধুনীয়া, এইটো হেংগিং পটত দি থৈ দিলে বহুত ধুনীয়া লাগে। আৰু এইটো দেখিছে, এইবিলাক চাকুলেণ্ট, এইটো হেংগিং পটত দিব। ইয়াৰ প্ৰাইচ আছে 150, ইয়াৰ প্ৰাইচ আছে 150। এইটো এটা ভেৰাইটি আছে চাকুলেণ্টটো, আপোনালোকে 50 rupees পাব কিছুমান নাৰ্চাৰীত, কিন্তু চাই আছে, কিছুমানটো দাম লয় ন। এইটো এটা বস্তু দেখিছে 150, খুব ধুনীয়া। এইটো ড্ৰেগন ফুট পুলি হয়, ব্ৰিঞ্জাল গ্ৰীণ, এই পুলিটো ৰুওঁতে বহুত যথেষ্ট কষ্ট, গুটি ফুটোৱাৰ পৰা আদি কৰি, গুটি অনাৰ পৰা আদি কৰি ইয়া ৰোপণ কৰি দিয়া হৈছে, পূৰা গোবৰ সাৰত খুব সুন্দৰ কৰি দিয়া হৈছে পুলিটো। যিমান ডাঙৰ হৈ যাব সিমান প্ৰাইচ বাঢ়ি যাব, আপোনালোকে সোনকালে ল'ব। এইটো খ্ৰীষ্টমাছ কেকটাছ, আপোনালোকে বিভিন্ন ৰঙৰ খ্ৰীষ্টমাছ কেকটাছ পাব, এইটো 110 টকাত পাব, খুব ধুনীয়া দেখিছে, 110 অনলি। গ্লক্সিনিয়া পাব কিছুমান 150 পৰা পাব গ্লক্সিনিয়া, কিছুমান এইবিলাক 70-80 দিয়া হ'ব পুলি চাই চাই। এইটো ভেৰিগেটেড ডেভিল বেক বন, ইয়াৰ পাতটো দেখিছে খুব সুন্দৰ ধুনীয়া, ভেৰিগেটেড বিৰাট ধুনীয়া ডেভিল বেক বন হয়, আৰু বহুতেই ধুনীয়া। যদি আপোনালোকে মোৰ ভিডিঅ'টো ভাল লাগে, ফুলবোৰ যদি পচন্দ হয়, তেতিয়াহ'লে মোৰ সৈতে যোগাযোগ কৰিব, হোৱাটছএপ মেছেজ কৰিব, আপোনাৰ এড্ৰেছ দিব। আৰু আপোনালোকক এইখিনিতে এটা কথা কৈ থওঁ, সপ্তাহৰ শনিবাৰে মই ডেলিভাৰীবিলাক পঠিওৱা হয়, আৰু যদি কাৰোবাক হোম ডেলিভাৰী লাগে তেতিয়াহ'লে মিনিমাম 1000 অৰ্ডাৰ হ'লে ভাল, মানে ডিব্ৰুগড়ৰ ভিতৰত মই হোম ডেলিভাৰী দিয়া হ'ব আপোনালোকক। মিনিমাম অৰ্ডাৰ 1000 rupees হ'ব লাগিব, টোটেল হ'ব লাগিব, এটা ফুলত নহয়, টোটেল 1000 rupees যদি হোম ডেলিভাৰী লাগে, কাৰোবাক ফুল লাগে, তেতিয়াহ'লে হোম ডেলিভাৰী দিয়া হ'ব। আৰু সপ্তাহৰ মানে শনিবাৰ দিনটোত পাৰ্চেলবিলাক পঠিওৱা হয় একেলগে। হ'ব অনলি 60 rupees, অনলি 60 rupees ইপিচিয়া দিয়া হ'ব, অনলি 60 rupees ইপিচিয়া, বহুত ডাঙৰ পুলি পাব।
যদি মোৰ ভিডিও ভাল লাগে শ্বেয়াৰ কৰি দিব প্লিজ আৰু চেনেলটো সাবস্ক্রাইব কৰি থবলৈ পাহৰি নাযাব আজিলৈ আহোঁ ধন্যবাদ